Moi, arrêtez de faire ça. Hi guys, কি খবর আজি আহি সহন ডাঙৰ ফুটবল খেল চাবলৈ বহুত ধামাকা হ'ব ভিডিওটো গতিকে চাই থাকিব ভিডিওটো স্কিপ নকৰাকৈ শেষলৈকে গতিকে আহক ব্লক ভিডিওটো আৰম্ভ কৰোঁ এয়া গাড়ী লৈ বাইক লৈ যাই আছোঁ আমি আৰু একজন বন্ধু ৰখি আছে আমি আহি আছোঁ এই বন্ধু বাইক চলাই আছে এয়া চাই থাকিব যে ধামাকা খেল হৈ আছে এখন ফাইনেল খেল আৰম্ভ হ'ব আমি যাই আছোঁ আমি আহি পালোঁ এয়া ফুটবল খেলখন চাবলৈ এই মোৰ সৈতে বন্ধু আছে এয়া বাইকবিলাক পাৰ্কিং কৰিছে আমিও পাৰ্কিং কৰিলোঁ এতিয়া খেলখন দেখুৱাম সকলোৱে চাই থাকিব বৰ ধুনীয়া খেল হৈছে বোলে ফাইনেল খেল গতিকে আহক মৰি খেলা কৈছো বেয়া খেলা নাই কথা গল দিব পৰা নাই গল বহুত পাইছে বৰ্তমান ফাইনেল খেলত কৰৰা হায়াৰ ছেকেণ্ডেৰীত ইয়াতে ঢলকুচি আৰু ৰঙিয়াৰ মাজত খেলখন হৈছে এক গ'ল খাই আছে ঢলকুচিয়ে ফুল টাইম হোৱা নাই কি হয় চাই থাকক বিচাৰ গ'ল দিয়ে কি গ'ল হওক চিন্তা নহওক চিন্তা হ'লে চিন্তা নাই অঁ এই লগা নাই বলটো সৰু হৈছে আৰু বেছি দীঘলীয়া নকৰোঁ গতিকে চাই থাকিব মোৰ পৰৱৰ্তী ভিডিঅ' গতিকে আজিলৈ বাই এই খেলা সমাপ্তি হ'ল